অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে প্ৰতিদিনতে কয় উন্নয়ন আৰু বিকাশ আৰু উন্নয়ন আৰু বিকাশৰ এখন ফুফলা ছবি মোৰ কেমেৰা সঁজুলি দেখুৱাবলৈ অনুৰোধ জনাইছোঁ এইটো হৈছে টঙলাৰ পৰা চিপাঝাৰলৈ যোৱা পথ আৰু এইটো হৈছে টঙলা পৰা চিপাঝাৰলৈ যোৱা পথাৰ কছাৰীপাৰাৰ যিডোখৰ পথ আৰু সেই পথৰ এই দুৰৱস্থা ৰাইজে ভূঁই ৰুই প্ৰতিবাদ সাব্যস্ত কৰিব লগা হৈছে বছৰ বছৰ ধৰি ইয়াৰে স্থানীয় ৰাইজে ভোটদান কৰি আহিছে তাৰ পিছতো কিন্তু এই গড়কাপটানি পথটোৰ আজিলৈ সুচল ব্যৱস্থা নহ'ল কিন্তু প্ৰতিটো মুহূৰ্ততে মুখ্যমন্ত্ৰীয়ে কয় উন্নয়ন আৰু বিকাশ আৰু এয়ে হৈছে উন্নয়ন আৰু বিকাশ যিসকল স্থানীয় মহিলা আছে তেওঁলোকৰ পৰা মই জানিবলৈ চেষ্টা কৰিম কেনেকুৱা উন্নয়ন আৰু বিকাশ কেনেকুৱা হৈছে আপোনালোকৰ পৰা উন্নয়ন আৰু বিকাশ বুলি ক'বলৈ গ'লে জিৰ' বুলিহে ক'ব লাগিব কাৰণ আমাৰ পথ দেখিয়েই গম পাই কেনেকুৱা উন্নয়ন প্ৰতি বছৰে আমি ভোট দি আহিছোঁ ভোটৰ সময়ত ধুনীয়া কথা আমাৰো ভাল লাগে তেওঁলোকে যিটো নেকি আমাক প্ৰলোভন দিয়ে শুনি ভাল লাগে সেইমতে কাম হ'ব যেন লাগে কিন্তু ফলত একো কামো নহয় এই মানে একো কামেই নহয় আৰু আমাৰ এই পথেৰে বহুতখিনি ল'ৰা ছোৱালীয়ে অহা যোৱা কৰে টংলা আছে বদলগুৰিৰ পৰা ধুনীয়া এইটো হেৰি মানে পোনপটীয়া ৰাস্তা কিন্তু সেই একে অৱস্থা বোকা মই এইয়ে ল'ৰাবিলাকে মানে খৰালি দিনত মাটি চাটি দিয়ে দিলে কি হ'ব আকৌ বাৰিষা সেই একে অৱস্থা হয় আমাৰ ৰাইজে পিছত গালি খাবলগীয়া হয় মানুহ সেইবিলাকে মানে বেয়াবিকে কৈ যায় ওচৰৰ মানুহখিনিয়ে পথটো ঠিক কৰিব লাগে নাই এই একে মানে ঠিক কৰিলেওহে একে ট্ৰেক্টৰো যায় গতিকে আমাৰ এই ৰাস্তাটো তেওঁলোকে যেন এই ছাৰে যেন আমাক ভাল ভাল কৰি ৰাস্তাটো অহা যোৱা কৰাটো সুবিধা কৰি দিয়ে কিমান বছৰ ধৰি আপোনালোকৰ ৰাস্তাটো এনেকুৱা হৈ আছে প্ৰায় বিছ বছৰ ধৰি হৈ আছে এই একে অৱস্থা আৰু আমি আমাৰ ল'ৰা ছোৱালীবিলাক স্কুললৈ লৈ যোৱাত এনেকুৱা অসুবিধা হয় তাৰমানে আমি কোঁচাত তুলি লৈ যাব লগাত পৰে আমাৰ ইমান অসুবিধা হয় কিন্তু আমি চৰকাৰৰ ফালৰ পৰা কোনো এটা সুবিধা পোৱা নাই আমি আজি মই আজি বিশেষকৈ লৈ গৈছোঁ মোৰ ছোৱালীজনীক কোঁচাত তুলি লৈ যাব লগাত পৰিছে তাৰমানে ইমান অসুবিধা কোনোবা আছে নেকি ইফালে সিফালে চাব লাগে চাইকেলখন পাৰ কৰাটো চাব লাগে বা কোনোবা এখন গাড়ী আহিলেও ইফালে সিফালে মানুহ আহিছে নেকি আমি চাব লাগে আমাৰ তাৰমানে এনেকুৱা অৱস্থা হৈ গৈছে কি ক'ম আৰু এই ৰাস্তাটোৰ বিষয়ে কিন্তু মই বিধায়ক বা মোৰ ই এম ছাৰ আমাৰ ওচৰৰ একেবাৰে ঘৰৰ কাষৰ তেওঁকো মই বিশেষভাৱে অনুৰোধ জনাইছোঁ আৰু ছাৰসকলকো অনুৰোধ জনাইছোঁ যেন এই ৰাস্তাটো আমাক কণ কণ ল'ৰা ছোৱালী ইমান পৰি আছে স্কুলত অহা যোৱা কৰাত তাৰমানে যাতে আমাৰ এই ৰাস্তাটো অহা যোৱাত একেবাৰে সুবিধা কৰি দিয়ে মোৰ এই অনুৰোধ মুখ্যমন্ত্ৰীয়ে বাৰে বাৰে কৈ থাকে যে উন্নয়ন আৰু বিকাশ হৈছে অসমৰ আপোনালোকে এতিয়া উন্নয়ন কি দেখিছে একো দেখা নাই আমি এতিয়ালৈকে আমাৰ এই গাঁওখনত একো এটা উন্নতি বুলি বুলিবলৈ একোটা বস্তুৱে নাই না একো ফালৰ পৰা একো নাই নে গাঁৱৰ কিবা এটা ভাল অনুষ্ঠান আছে নে কিবা সুবিধা পাইছে ৰাইজসকলে একো এটা উন্নয়ন বুলিবলৈ একোটা বস্তু নাই গতিকে আমি হয় বহুত অভাৱৰ কাৰণে আমি ইয়াত বাস কৰিব লগাত পৰিছোঁ তাৰমানে কি ক'ব কিমান উন্নতি দেখিছে এতিয়ালৈকে একো উন্নতি দেখা নাই যিমান বছৰ হ'ল আজি ত্ৰিছ বছৰ হ'ল বিয়া হ'ব আজিলৈকে তাৰমানে একো উন্নতিয়ে দেখা নাই এনেকৈ গৈছোঁ এনেকৈ আহিছোঁ এনেকৈ খাইছোঁ এনেকৈ লৈছোঁ গোটেইখিনি তাৰমানে এই আমাৰ ছ বছৰ ধৰি এনেকৈ ধৰি এনেকৈ এনেকৈ বেয়া পথেৰে অহা যোৱা কৰি আছোঁ হয় এটা কথা ক'ব লাগিব যে এইদৰে আচলতে ভূঁই ৰৈ প্ৰতিবাদ সাব্যস্ত কৰিব লগা হৈছে কি ক'ব খুৰা কিমান উন্নয়ন দেখিছে একো উন্নয়ন নাই আজি ইমান বছৰ দেখিলোঁ কোনো উন্নয়নে ৰাস্তা পদূলি আমাৰ ইমান পথত পৰি বেয়া লাগি যায় বাইকবিলাক আমি ঠেলে ঠেলে দেওঁ আমি সত্তৰ বছৰ বয়স হ'ল এনেকুৱা দিনত আমি এই বেয়া আধাৰণি দেখা পায় নিজে বাইকবিলাক ঠেলি দিলোঁ এটা গড়কাপ্তানি পথ আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰী গড়কাপ্তানিহৰ দায়িত্বত আছে তেওঁক আপোনালোকে কি আহ্বান জন তেওঁক অনুৰোধ কৰিছোঁ আমাৰ ৰাস্তাটো তাত যাতে কৰি দিয়ে সি অৱস্থা হৈছে মানুহখিনি ছোৱালীবিলাক যায় মাকে পাৰ কৰি কৰি দিয়ে বালিপতা স্কুলত যায় পাৰ কৰি দিয়ে মই আজি নিজে দেখা পাইছোঁ খুব দুখ লাগিছে ওজাগৱৰ পৰা আহি মাকে এই বাইক আমাৰ ল'ৰাটোও গেথি লখিমপুৰৰ স্কুলত ছোৱালীজনী গেঠি মাকে পাৰ কৰি দিছে মই চাই আছোঁ খুব দুখ লাগিছে মোৰ দেখা পায় এই অৱস্থা আমাৰ এনেকুৱা কত বাইক পুৰি যায় কত বেগ কয় এই দিনত এই ৰাস্তা আছে নেকি ইমান বছৰ আগতে এই পথটো নিৰ্মাণ হৈছিলে আমি শিলে একবাৰ পঞ্চায়তৰ জৰিয়তে অলপ শিল পেলাইছিল কিন্তু শিলৰ এতিয়া বৰ্তমান চিন খোবৰ নাই তলত গেল পঞ্চায়তে অলপ ৰাস্তাটো ইমান বছৰ ধৰি মেৰামতি কৰা নাই আজি নহয় বোলে বিছ বছৰ হ'ল বিছ বছৰ বিছ বছৰ অঁ এটা কথা ক'ব লাগিব যে এইটো হৈছে টঙলাৰ পৰা চিপাঝাৰলৈ যোৱা পথ প্ৰায় বিছ বছৰ আগতে মেৰামতি কৰিছিল তাৰপিছত ইয়াত বহু জনপ্ৰতিনিধি আহিল বহু জনপ্ৰতিনিধি গ'ল তাৰপিছতো কিন্তু এই পথটোৰ মেৰামতি আজিলৈ নহ'ল আৰু যাৰ ফলত ইয়াৰ স্থানীয় যিসকল মহিলা পুৰুষ মহিলা ওলাই আহি তেওঁলোকে ভূঁই ৰুই প্ৰতিবাদ সাব্যস্ত কৰিব লগা হৈছে ইয়াত মাছ মাৰিব পৰা অৱস্থা হৈছে তাৰপিছতো কিন্তু যি স্থানীয় বিধায়ক আছে সাংসদ আছে তেওঁলোকে আজিলৈ কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰিলে আৰু যাৰ ফলত জমৰ যাতনা ভুগিব লগা হৈছে এইসকল স্থানীয় ৰাইজে ইয়াতে যিহেতু যিটো সময়ত প্ৰতি সময়ত মুখ্যমন্ত্ৰীয়ে কৈ থাকে উন্নয়ন আৰু বিকাশ এয়ে হৈছে উন্নয়ন আৰু বিকাশ এই অঞ্চলত উন্নয়ন বিকাশে এতিয়ালৈকে ঢুকি পোৱা নাই আৰু যাৰ ফলত এই সকল লোক যি যাতায়তৰ বাবে ভিষণ সমস্যাৰ সন্মুখীন হ'ব লগা হৈছে